আৰু চেণ্ট্ৰেল যে নিৰ্বাচন হ'ব সেইজন হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আমিয়াক তেওঁলোকে ভোট দিব। কিয় ভোট দিব? ভাৰতবৰ্ষ 140 কোটি জনসাধাৰণে ভালে উপলব্ধি কৰিছে। এতিয়া যে বেলেগৰ হাতত যদি শাসন দিবলগীয়া হয় তেতিয়া দেশখন হয়তো বিক্ৰী কৰি দিব পাৰে। আৰু এতিয়া বিশ্বই যিটো ইকনমিক ভাঙি পৰিছে এনে এটা সময়ত এনে এটা সন্ধিখনত ভাৰতবৰ্ষ প্ৰত্যেকটো যুৱক যুৱতীয়ে সেই কথাটো উপলব্ধি কৰিছে যে নাই, যদি বেলেগৰ হাতত গোটাই দিবলগীয়া হয়, যদি নৰেন্দ্ৰ মোদী নহয় তেতিয়া দেশখন বিক্ৰী হৈ যাব, আমেৰিকাৰ হাতত বিক্ৰী হ'ব, বেলেগৰ হাতত বিক্ৰী হ'ব। গতিকে এই প্ৰজন্ম ভালে এই কথাটো উপলব্ধি কৰিছে, প্ৰজন্ম এই কথাটো জানে। সেইকাৰণে কোনোবা বিৰোধী দলে যিমানেই ঢাক ঢোক নুবুজাওক, তাৰমানে আপোনালোকে নেটত চাই হেৰিত চাই থাকিব যে শিক্ষিত যুৱকসকলে কি কৈছে আৰু নিকাভাৱে নিযুক্তি হৈছে। ইয়াতকৈ কোন চৰকাৰে নিযুক্তি দিব পাৰে? গতিকে সেই কথাটো আছে, বা বাকীখিনি মই কোনো কথা কোৱা নাই।